নমস্কাৰ ক্লাছ ইলেভেন পলিটিকেল সায়েন্সৰ ৰাজনীতি বিজ্ঞানৰ প্ৰথম চেপ্টাৰ সংবিধানৰ ওপৰত যিটো চেপ্টাৰ আছে সেই চেপ্টাৰৰ কুৱেশ্যনখিনিৰ ওপৰত অলপমান আমি আজি ডিছকাছ কৰিম। যথেষ্ট কুৱেশ্যন আছে, বহুত কুৱেশ্যন হয়তো তোমালোকে কৰিছা, গতিকে যিখিনি বেছিক কুৱেশ্যন হয় সেইখিনিৰ ওপৰত আমি চাম আৰু ইয়াৰ ওপৰতো যিখিনি তোমালোকে লিখিব পৰা নিজৰ স্কুলৰ হওক বা কলেজৰ হওক সেইখিনি তোমালোকে লিখিবা। চ' প্ৰথম কুৱেশ্যনটো হৈছে তলত উল্লেখ কৰা কোনটো কাৰ্য সংবিধানৰ নহয়। সংবিধানে নাগৰিকক অধিকাৰ সুৰক্ষা প্ৰদান কৰে, সংবিধানে ভাল মানুহক ক্ষমতালৈ অহাৰ নিশ্চিত কৰে, সংবিধানে চৰকাৰৰ বিভিন্ন অংগবিলাকৰ ক্ষমতা স্পষ্ট কৰি দিয়ে, সংবিধানে কেতবোৰ মূল্যবোধ প্ৰকাশ কৰে। ইয়াত কোনটো সংবিধানৰ কাৰ্য নহয়? ছেকেণ্ড যিটো অপশ্যন আছে, সংবিধানে ভাল মানুহক ক্ষমতালৈ অহাৰ নিশ্চিত কৰে, সেইটো সংবিধানৰ কাৰ্যৰ ভিতৰত নপৰে। দুই নম্বৰ কুৱেশ্যন, সংবিধান কাক বোলে? অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো তোমালোকৰ এক্সামত আহিয়ে থাকে, সংবিধান কাক বোলে। সংবিধান হৈছে সেইবিলাক বিধি নিয়মৰ সমষ্টি যাৰ দ্বাৰা চৰকাৰৰ ক্ষমতা, শাসিতৰ অধিকাৰ আৰু শাসক শাসিতৰ মাজৰ সম্পৰ্ক স্থিৰ হয়। কি ক'লে? সংবিধান হৈছে এখন চৰকাৰৰ যিটো ক্ষমতা থাকে, আমি যিহেতু এখন চৰকাৰৰ লগত জড়িত হৈ আছোঁ, এখন চৰকাৰে আমাৰ সকলো সামাজিক অৰ্থনৈতিক ব্যৱস্থা কণ্ট্ৰল কৰি থাকে, কিন্তু চৰকাৰৰ যিটো ক্ষমতা সেই ক্ষমতাটো কিমানলৈকে থাকিব সেইটো সংবিধানে নিৰ্ধাৰিত কৰে, আৰু শাসিতৰ অধিকাৰ আৰু শাসক আৰু শাসিতৰ মাজৰ সম্পৰ্ক স্থিৰ কৰা, যোনে আমাক শাসন কৰি আছে তেওঁৰ যিখিনি অধিকাৰ থাকিব আৰু যাৰ তেওঁলোকৰ আণ্ডাৰত যিসকল মানুহ আছে এখন ৰাজ্য বা এখন দেশৰ ভিতৰত, চ' তেওঁলোকৰ লগত যিটো সম্পৰ্ক, সু সম্পৰ্ক স্থাপন কৰে, সেইটো হৈছে সংবিধানৰ এটা, সেইটোৱে হৈছে সংবিধান। আৰু সংবিধান বুলি ক'লে অকল আমি দেশৰ সংবিধান বুলিয়ে নাচাওঁ, বা আমি যদি এনেই তোমাক একদম চিম্পল ভাষাত ক'ব গ'লে, তুমি যিখন সমাজত জীয়াই আছা প্ৰতিখন সমাজৰ ৰীতি নীতি কিছুমান থাকে, নিয়ম কানুন কিছুমান থাকে, আমি যদি তাতকৈ ক্ষুদ্ৰ এটা বস্তুত চাওঁ, আমাৰ ঘৰখনতো এটা নিয়ম কানুন থাকে, গতিকে সেই নিয়ম কানুনখিনিয়ে হৈছে এটা সংবিধান। সহজ অৰ্থত বুজাব গ'লে সংবিধানৰ যিকোনো এটা বৈশিষ্ট্য লিখা, সংবিধানৰ এটা বৈশিষ্ট্য দিব গৈছে, সংবিধানৰ ধাৰণা মূলতঃ এটি আইনগত ধাৰণা। সংবিধানৰ যিটো বৈশিষ্ট্যৰ ভিতৰত আমি এটা দিছোঁ যে আইনগত ধাৰণা, যিটো লিগেলি বা থ্ৰু ল এটা আইনৰ মাজেৰেহে যাব পাৰে। চাৰি নম্বৰ কুৱেশ্যন, সাংসদীয় চৰকাৰৰ কাৰ্যপালিকা বিধিগতভাৱে দেশৰ ওচৰত দায়বদ্ধ থাকে। সাংসদীয় চৰকাৰৰ যিটো কাৰ্যকাল হয় বিধিগতভাৱে বিধানমণ্ডলৰ ওচৰত দায়বদ্ধ থাকে। এইখিনি এটা কথা, পলিটিকেল চায়েন্সৰ কিছুমান ক্ষেত্ৰত সকলো বস্তু তোমালোকে বুজি বুজিয়ে পঢ়িবা, কিন্তু অলপমান বস্তু মনত ৰাখিব লাগিব। কিছুমান পাৰ্টিকুলাৰ ছাবজেক্ট থাকে যিখিনি তুমি অলপমান মেমৰাইজ কৰাৰ প্ৰয়োজন হয়, তেতিয়াহে তোমালোকে এক্সামত শ্বৰ্ট কুৱেশ্যনেই হওক বা লং কুৱেশ্যনবোৰ অলপ ভালকৈ লিখিব পাৰিবা। পাঁচ নম্বৰ, ভাৰতীয় সংবিধানৰ যিকোনো এটা মূল লক্ষ্য লিখা, সকলোৰ বাবে সমান মৰ্যাদা আৰু সুযোগ প্ৰদান কৰা, সেইটো এটা ভাৰতৰ সংবিধানৰ মূল লক্ষ্য। সংবিধান শব্দটো লেটিন ভাষাৰ কি শব্দৰ পৰা আহিছে? কনষ্টিটিউয়েট শব্দৰ পৰা সংবিধান শব্দটো আহিছে লেটিন ভাষাৰ। সংবিধান হৈছে ৰাষ্ট্ৰৰ মৌলিক আইন, শুদ্ধ নে অশুদ্ধ? শুদ্ধ, এখন ৰাষ্ট্ৰৰ মৌলিক আইনটোৱে হৈছে সংবিধান। লিখিত সংবিধানৰ এটা গুণ লিখা, কিছুমান লিখিত যিখন সংবিধান আমাৰ এটা বুক হিচাপে আমাৰ লগত এভেইলেবল হয়, লিখিত সংবিধানৰ বুক এটা গুণ কি? লিখিত সংবিধানৰ প্ৰতি জনসাধাৰণৰ সমৰ্থন থাকে। যিকোনো এটা লিখিত বস্তুৰ প্ৰতি যিহেতু সকলোৰে অথেণ্টিক হয় আৰু সকলোৰে সমৰ্থন থাকিব, গতিকে এইটো এটা গুণ। অলিখিত সংবিধানৰ এটা দুখ লিখা, অলিখিত সংবিধানসমূহ অধিক গতিশীল হয়। অলিখিত সংবিধানসমূহ অতি গতিশীল হয় কাৰণ তাৰ লিখিতভাৱে কোনো উপলব্ধ নহয়, গতিকে কিছুমান ক্ষেত্ৰত তাৰ ইমপ্লিমেণ্টেশ্যন হওক বা তাৰ চেঞ্জেছ হয় সেই বস্তুটো খুব ততাতৈয়াকৈ হয়। গ্ৰেট ব্ৰিটেইনৰ সংবিধান নমনীয় নে হয় নে নহয়? গ্ৰেট ব্ৰিটেইনৰ সংবিধানটো নমনীয়। সংবিধান কি? সংবিধান এখন দেশৰ মৌলিক আইন, যি দেশৰ শাসন ব্যৱস্থাৰ মৌলিক নীতিসমূহ লিপিবদ্ধ থাকে। এতিয়া দুই নম্বৰ, যদি টু মাৰ্কছৰ কুৱেশ্যন আহে, আমি আগত সংবিধানৰ বিষয়ে যিটো ডেফিনেশ্যন দিছোঁ তাৰ লগত এইখিনি লিখি দিলেই হ'ল। ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাৰ খচৰা কোনে প্ৰস্তুত কৰিছিলে? খচৰা সমিতিয়ে। ভাৰতৰ সংবিধান 1949 চনৰ কোন তাৰিখে হৈছিলে? 26 নৱেম্বৰ, সকলোৱে জানা। ভাৰতৰ সংবিধান 1950 চনৰ কোন তাৰিখৰ পৰা কাৰ্যকৰ হৈছিলে? 26 জানুৱাৰী। এইকেইটা ডেট মনত ৰাখিবা। সংবিধান সভাৰ সভাপতি কোন? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। সংবিধান খচৰা সমিতিৰ সভাপতি কোন? ডক্টৰ বি আৰ আম্বেদকাৰ। প্ৰস্তাৱনাৰ যিকোনো এটা নীতিৰ বিষয়ে উল্লেখ কৰা, সাৰ্বভৌমত্ব। প্ৰস্তাৱনাৰ, সংবিধানৰ যিটো প্ৰস্তাৱনা আছে তাৰ এটা নীতি হৈছে সাৰ্বভৌমত্ব। ভাৰতৰ সংবিধানৰ এটা যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্য লিখা, ভাৰতৰ সংবিধানত যে আমাৰ এখন যুক্তৰাষ্ট্ৰীয় সংবিধান এটা বৈশিষ্ট্য, এখন লিখিত সংবিধান। ভাৰতীয় সংবিধানৰ এটা একাত্মক বা অযুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্য লিখা, এইটো তোমালোকে ক্লাছ টেনত পাইছা, তোমালোকে ছ'চিয়েল ছায়েন্সৰ সংবিধানৰ পলিটিকেল পাৰ্টটোত পাইছা যে ভাৰতৰ একক নাগৰিকত্ব আছে আৰু সেই বস্তুটো যিমান যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্যৰ বাহিৰত পৰে, গতিকে যুক্তৰাষ্ট্ৰৰ বৈশিষ্ট্য কিছুমানৰ একক নাগৰিকত্ব নাথাকে, দ্বিনাগৰিকত্ব থাকে। সংবিধানৰ সভাৰ খচৰা সমিতিৰ সদস্যৰ সংখ্যা কিমান? 7 জন।
এইখিনি কুৱেশ্যন তোমালোকে আজি বুলি নহয় ভৱিষ্যতে যিকোনো এক্সাম দিবা, যদি তোমালোকে চিভিল ছাৰ্ভিচৰ ক্ষেত্ৰত যোৱা তেতিয়াতো তোমাক এইখিনি লাগিবই। গতিকে যিসকলে পঢ়িছা খুব ভালকৈ পঢ়া, ভৱিষ্যতে বহুত কামত দিব। চমু প্ৰশ্ন উত্তৰ দিয়া, সংবিধানে কি কাৰ্য কৰে? সংবিধানে এক নম্বৰ কাৰ্য, সংবিধানে সমন্বয় আৰু প্ৰতিশ্ৰুতিক অনুমোদন দিয়ে। সমন্বয় মানে ভাল সম্পৰ্ক এটা স্থাপন কৰা আৰু প্ৰতিশ্ৰুতি, যিখিনি আমি কওঁ যে এনেকুৱা এনেকুৱা হ'ব লাগিছিল বা এইটো হ'লে ভাল। দেন সিদ্ধান্ত গ্ৰহণৰ ক্ষমতাৰ বিস্তৃত সিদ্ধান্ত গ্ৰহণৰ ক্ষমতাৰ বিস্তৃত নিৰ্ধাৰণ কৰে। যিটো সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে, এটা ডিচিশ্যন এটা ল'ব পাৰে, তাৰ কিমান পৰিসৰত ল'ব পাৰিব, কেনেকৈ ল'ব পাৰিব, কি হ'লে সেইটো লোৱাৰ পিছত কি ইমপ্লিমেণ্টেশ্যন কৰিলে কি লাভ হ'ব, কি লোকচান হ'ব, সেইখিনি সংবিধানে নিৰ্দেশনা দিয়ে। আমাৰ সংবিধানক কিয় প্ৰয়োজন, আমাৰ সংবিধানখন যে আমি আছে কিয় কাৰণে লাগে? ৰাষ্ট্ৰ এখন সুচাৰুৰূপে পৰিচালিত হ'বলৈ প্ৰত্যেক ৰাজ্যতে একোখন সংবিধান থকাটো অতিকৈ প্ৰয়োজন। সংবিধান গণতন্ত্ৰৰ মূল আধাৰ বুলি গণ্য কৰা হয়। এখন সংবিধান লাগে, এখন নীতি নিৰ্দেশনা সদায় লাগে। মই ৰাষ্ট্ৰ বুলি, ইয়াত কুৱেশ্যনটো ৰাষ্ট্ৰ বুলি আছে, গতিকে মই সদায় সৰুৰ পৰা বুজাইছোঁ এখন ঘৰখনত যেনেকৈ নীতি নিৰ্দেশনা লাগে, দেশখনতো লাগে। ৰাষ্ট্ৰ এখনক গণতন্ত্ৰত জীয়াই ৰাখিবলৈ হ'লে ৰাষ্ট্ৰখনৰ বাবে সংবিধানৰ অধিক প্ৰয়োজন। গণতন্ত্ৰ মানে কি? আমিয়ে আমাৰ নেতাক নিৰ্বাচিত কৰোঁ, গতিকে আমাৰ অধিকাৰ আছে, সেইটোৱে হৈছে গণতন্ত্ৰ। আমাৰ সংবিধানখন কোনে প্ৰণয়ন কৰিছিলে? ভাৰতৰ বাবে সংবিধান এখন ৰচনা কৰাৰ দায়িত্ব সংবিধান সভাৰ ওপৰত ন্যস্ত কৰা হৈছিলে। সংবিধান সভাই যেতিয়া স্বাধীনতাৰ পিছৰ কথা, সংবিধান সভা আছিলে। সংবিধান সভাৰ গঠন আৰু কাৰ্যাৱলী এই বিষয়ে সভাই প্ৰস্তুত কৰিছিলে। 1949 চনৰ 26 নৱেম্বৰত সংবিধানখনৰ চূড়ান্তভাৱে গ্ৰহণ কৰাৰ সময়ত সংবিধান সভাৰ 284 জন সদস্য উপস্থিত আছিল, তেওঁলোকে স্বাক্ষৰদান কৰিছিলে। 1949 চনৰ 26 নৱেম্বৰৰ সংবিধানখন যেতিয়া আমি গ্ৰহণ কৰিছিলোঁ, 284 সদস্য উপস্থিত আছিলে, তেওঁলোকে নিজৰ চহী প্ৰদান কৰিছিলে। সংবিধান সভাৰ সভাপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, আনহাতে সংবিধান সভাৰ খচৰা সমিতিৰ সভাপতি আছিল ডক্টৰ বি আৰ আম্বেদকাৰ। কনফিউজন নহ'বা, দুজন বেলেগ মানুহ আছিলে আৰু বেলেগ বেলেগ তেওঁলোকৰ দায়িত্ব আছিলে। ভাৰতৰ সংবিধানৰ দুটা উৎসৰ বিষয়ে লিখা। ভাৰতৰ সংবিধানৰ মেইন উৎস হৈছে ব্ৰিটিছ সংবিধান, শ্বৰ্ট কুৱেশ্যন আহি থাকে। দেন ভাৰতৰ ভাৰত চৰকাৰৰ আইন 1909, 1919, 1935 আৰু ভাৰতৰ স্বাধীনতা আইন 1947, এইকেইটা হৈছে ভাৰতৰ সংবিধানৰ উৎস। ভাৰত চৰকাৰ এখন আইন আছিলে 1909 চনৰ, 1919 চনৰ আৰু 1935 চনৰ, আৰু ভাৰতৰ স্বাধীনতা আইন 1947 চনৰ, সেইকেইটাৰ পৰা বেছ কৰি, মানে সেইটো এজ এ বেছ হিচাপে তেওঁলোকে ল'লে আৰু ব্ৰিটিছৰ সংবিধানখন লৈ পেলাইনি ভাৰতৰ সংবিধান ৰচনা হ'ল। তলৰ উল্লেখ কৰা কোনবোৰ যুক্তিকহে সংসদতকৈ সংবিধানৰ কৰ্তৃত্বৰ বেছি নিৰ্ধাৰণ কৰে? সংসদক গঠনৰ আগত সংবিধান ৰচনা কৰা হৈছিলে। সাংসদসকলতকৈ সংবিধানৰ প্ৰণেতাসকলৰ বিশিষ্ট নেতা। সংবিধানে সংসদৰ গঠন আৰু ক্ষমতা নিৰ্ধাৰণ কৰে। সংসদৰ দ্বাৰা সংবিধানৰ সংশোধন কৰিব নোৱাৰি। কুৱেশ্যনটো কি দিছে? কোনবোৰ যুক্তি সংসদতকৈ সংবিধানৰ কৰ্তৃত্ব বেছি নিৰ্ধাৰণ কৰে? ইয়াৰ এনচাৰটো হ'ব 2 নম্বৰ, সংসদসকলতকৈ সংবিধান প্ৰণেতাসকল বৈশিষ্ট্য নেতা। সেইটো সঁচা কথা, সংবিধানখন যোনে প্ৰণেত কৰি, যোনে তেওঁলোকে লিখিছিলে বা যোনে ইমপ্লিমেণ্ট কৰিছিল, তেওঁলোকেই বিশিষ্ট নেতা হয়। 6 নম্বৰ কুৱেশ্যন, সংবিধান দেশৰ জনসাধাৰণৰ আশা আৰু আকাংক্ষাৰ কেন্দ্ৰবিন্দু ব্যাখ্যা কৰা। এইটো আৰু অলপমান দীঘলকৈ লিখিব পাৰিলে ভাল, যদি পোৱা তোমালোকে লিখিবা। এখন দেশৰ সংবিধানে জনসাধাৰণৰ আশা আকাংক্ষাৰ প্ৰতিফলন দেখায়। আমাৰ যি ইচ্ছা আছে বা আমি যি সপোন আছে, আমি কেনেকৈ জীয়াই থাকিব বিচাৰোঁ, সেই সকলো বস্তুটো সংবিধানখনে আনে। গণতান্ত্ৰিক দেশ এখনত সংবিধানে জনসাধাৰণৰ কল্যাণৰ দিশটো মুখ্য স্থান দিয়ে। এখন গণতান্ত্ৰিক দেশৰ সংবিধানৰ উদ্দেশ্যই হৈছে জনসাধাৰণ কল্যাণ, সেইটোকে তেওঁলোকে মুখ্য স্থান দিয়ে। সমাজৰ সকলো শ্ৰেণীৰ জনসাধাৰণে যাতে সংবিধান স্বাধীনতা, সমতা আৰু ন্যায় পাব পাৰে, তাৰ বাবে সংবিধানে বিভিন্ন ব্যৱস্থা অন্তৰ্ভুক্ত কৰে। সকলো শ্ৰেণীৰ জনসাধাৰণে সংবিধানৰ দৃষ্টিত সকলো সমান, ধনী দুখীয়া উচ্চ নিচ বুলি কোনো কথা নাই, সকলো সমান, আৰু সকলোৱে যাতে সমান স্বাধীনতা পায়, সমান ন্যায় পায়, সমান সমতাৰে জীয়াই থাকিব পাৰে, সেইটোৱে হৈছে সংবিধানৰ এটা তেওঁলোকৰ উদ্দেশ্য। ৰচনাধৰ্মী প্ৰশ্ন, সংবিধান সভাৰ গঠন আৰু কাৰ্যালয়ৰ বিষয়ে আলোচনা কৰা। ভাৰতৰ সংবিধান সভাৰ গঠনৰ পৰামৰ্শ প্ৰথমতে এজন ভাৰতৰ মহান নেতা মানৱেন্দ্ৰ ৰায়ে আগবঢ়াইছিলে। মানৱেন্দ্ৰনাথ ৰায়ে সংবিধান সভাৰ গঠনৰ বিষয়ে 1934 চনৰ জাতীয় কংগ্ৰেছৰ অধিৱেশনত সংবিধান সভাৰ গৃহীত প্ৰস্তাৱ গৃহীত হয়, যদিও বহুতো কংগ্ৰেছী লোকে সন্মিলনৰ জৰিয়তে সংবিধান সভাৰ সংবিধানৰ ৰচনাৰ পোষকতা কৰিছিলে। এইটো বিষয়ে তোমালোকে জাতীয় কংগ্ৰেছৰ বিষয়ে ক্লাছ টেনত পাইছা। 1934 চনত জাতীয় কংগ্ৰেছৰ অধিৱেশন হয়, তাত কি কৰে? সংবিধান সভা গৃহীতৰ প্ৰস্তাৱ দিয়ে, যদিও বহুত কংগ্ৰেছী নেতাই কিন্তু সন্মিলনৰ জৰিয়তেহে সংবিধান ৰচনাৰ পোষকতা কৰে। তেওঁলোকে কৈছে সন্মিলন কৰি আমি সংবিধানখন বনাব লাগে। অৱশ্যে তেওঁলোকে ভবা নাছিল যে সংবিধান সভা গঠন হ'ব জনসাধাৰণৰ দ্বাৰা নিৰ্বাচিত প্ৰতিনিধি, আৰু সেই সংবিধান সভাই জনসাধাৰণৰ যথেষ্ট উৎসাহ আৰু বল আহৰণ কৰিব। শেষত জৱাহৰলাল নেহৰুৱে সংবিধান সভাৰ প্ৰকৃত ধাৰণাটো ভাৰতৰ জনসাধাৰণৰ মাজত অধিক জনপ্ৰিয় কৰি তোলে। সংবিধানখন যে আমাক লাগে আৰু সংবিধানৰ যিখন সভা, সেইটো যে কিমান কিয় প্ৰয়োজন জনসাধাৰণৰ মাজত, সেইটো জৱাহৰলাল নেহৰুৱে জনপ্ৰিয় কৰি তোলে। অৱশেষত
কেবিনেট মিশনৰ প্ৰস্তাৱ অনুসৰি 1944 চনত যিখন সংবিধান সভাৰ প্ৰস্তুত কৰা হ'ল তালৈ প্ৰদেশৰ পৰা 296 জন আৰু দেশৰ ৰাজ্যসমূহৰ পৰা 93 জন মুঠ 389 জন সদস্যৰ ব্যৱস্থা কৰা হয় সো 1946 চনত এখন তোমাৰ সংবিধান সভাৰ আঁচনি প্ৰস্তুত কৰা হয় তাৰপৰা বেলেগ বেলেগ দেশ আৰু ৰাজ্যৰ পৰা মানুহ আহিবলৈ সদস্য আহিব ধৰিলে 1946 চনৰ অন্তৱৰ্তীকালীন চৰকাৰ গঠনৰ হোৱাৰ পিছত সেই চনৰে 9 ডিচেম্বৰ তাৰিখে সংবিধান সভাৰ প্ৰথম অধিৱেশন দিল্লীত অনুষ্ঠিত হয় 1946 চনৰ 1946ত 9 ডিচেম্বৰত দিল্লীত প্ৰথম সংবিধান সভা অনুষ্ঠিত হয় বহুতো ঘাট প্ৰতিঘাটৰ মাজেৰে ভাৰতবাসীক বহুত আকাংক্ষিত সংবিধান সভা গঠন কৰা হয় বহুতো ঘাট প্ৰতিঘাট হয় সংবিধান সভাখন গঠন কৰোঁতে কিন্তু এসময়ত গঠন হয় এই সংবিধান সভাই স্বাধীনভাৱে ভাৰতৰ বাবে এখন সংবিধান ৰচনা কৰাৰ অধিকাৰ লাভ কৰে সংবিধান সভাই কয় যে আমি যিহেতু স্বাধীন হ'লোঁ স্বাধীন হোৱাৰ মানে তেওঁলোকে স্বাধীন হোৱা নাই হ'ব গতিকে তেওঁলোকে স্বাধীনভাৱে ভাৰতৰ এখন সংবিধান ৰচনাৰ তেওঁলোকে অধিকাৰ লাভ কৰে 1944 চনৰ সংবিধান সভা গঠন হয় আৰু সেই সভাই ভাৰতৰ বাবে এখন সংবিধান ৰচনাৰ কাম আৰম্ভ কৰে সংবিধান সভাৰ প্ৰথম অধিৱেশন 1946 চনৰ 9 ডিচেম্বৰৰ পৰা 23 ডিচেম্বৰলৈ চলিছিলে এই প্ৰথম অধিৱেশনতে পণ্ডিত জৱাহৰলাল নেহৰুৱে মূল সভাৰ লক্ষ্য আৰু প্ৰস্তাৱ আকাৰে দাঙি ধৰে এই প্ৰস্তাৱকে সংবিধান সভাৰ লক্ষ্য নিৰ্ধাৰণমূলক প্ৰস্তাৱ বোলা হয় যে সংবিধান সভাৰ লক্ষ্য নিৰ্ধাৰণমূলক প্ৰস্তাৱ কি হয় সেইবুলি যদি আহে তোমালোকে এইখিনি লিখিব লাগিব প্ৰস্তাৱ দাঙি ধৰি তেওঁ কয় যে ভাৰতক এখন স্বাধীন আৰু সাৰ্বভৌম ৰাষ্ট্ৰ হিচাপে গঢ়ি তোলাই সংবিধান সভাৰ মূল লক্ষ্য তেওঁ কি ক'লে যে ভাৰতক এখন স্বাধীন ৰাষ্ট্ৰ কৰিব লাগে আৰু সাৰ্বভৌমত্ব থাকিব লাগে সংবিধান সভাৰ দ্বিতীয় অধিৱেশন 1947 চনৰ 20 জানুৱাৰীৰ পৰা 25 জানুৱাৰীলৈকে চলিছিল দ্বিতীয় অধিৱেশন ঠিক স্বাধীনতাৰ ঠিক আগে আগে এই অধিৱেশনখন হৈ গ'ল 1947ৰ 20 জানুৱাৰীৰ পৰা 25 জানুৱাৰীলৈকে এই অধিৱেশনৰ লক্ষ্য নিৰ্ধাৰণমূলক এই লক্ষ্য কি আছিলে এই অধিৱেশনত লক্ষ্য নিৰ্ধাৰণমূলক প্ৰস্তাৱটোৰ ওপৰত বিশদ আলোচনা কৰা হয় আৰু পিছত এই প্ৰস্তাৱৰ ভিত্তিত ভাৰতৰ স্বাধীনতাৰ চনদ সৰ্বসন্মতিক্ৰমে গৃহীত কৰা হয় ভাৰতৰ সংবিধান চনদত সংবিধান সভাই মূল লক্ষ্যসমূহ ব্যক্ত কৰা হয় গতিকে লক্ষ্য নিৰ্ধাৰণ কৰা হয় এখন সভাৰ তেওঁলোকৰ যি উদ্দেশ্য বা লক্ষ্য সেইখিনি নিৰ্ধাৰণ কৰে আৰু নিৰ্ধাৰণ কৰি সৰ্বসন্মতিক্ৰমে এখন সংবিধানিক চনদ তেওঁলোকে প্ৰস্তুত কৰে তাত কি ক'লে যে প্ৰথমতে সংবিধান সভাই ভাৰতক এখন সাৰ্বভৌম গণৰাজ্যত পৰিণত কৰাৰ কাৰণে বদ্ধপৰিপক্ক পৰিকৰ আৰু এই স্বাধীন সাৰ্বভৌম ভাৰত শাসন পৰিচালনা আৰু নিয়ন্ত্ৰণৰ বাবে সংবিধান সভাৰ ৰচনা কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ এইটো হৈছিল প্ৰথম তেওঁলোকৰ লক্ষ্য কি আছিলে ভাৰতক সাৰ্বভৌম গণৰাজ্য প্ৰতিষ্ঠা কৰিব তাৰ বাবে বদ্ধপৰিকৰ আৰু স্বাধীন আৰু সাৰ্বভৌম ভাৰতৰ শাসন পৰিচালনা সকলো স্বাধীন হ'ব ভাৰতে নিজেই নিজৰ দেশৰ লগত থাকিব বেলেগ কোনো মানুহ নাথাকে নিজৰ দেশখনক নিজৰ মানুহেই শাসন কৰিব দ্বিতীয়তে ভাৰতৰ লগত যোগদান কৰিবলৈ ইচ্ছুক দেশীয় ৰাজ্যৰ ব্ৰিটিছৰ অধিকৃত অঞ্চলসমূহ লৈ গঠিত স্বাধীন সাৰ্বভৌম ভাৰতৰ ৰাজ্যসমূহৰ সংঘ বা ইউনিয়ন বুলি কোৱা হয় যদি সেই ভাৰতৰ সংবিধানৰ লগত ভাৰতৰ যিখিনি স্বাধীন ভাৰতৰ লগত যদি কোনোবাই জইন হ'ব বিচাৰে বা ব্ৰিটিছৰ অধীনত থকা কোনোবা দেশে জইন হ'ব বিচাৰে তেওঁলোককো ভাৰতৰ নিজৰ ৰাষ্ট্ৰসমূহৰ সংঘ বা ইউনিয়ন বুলি ল'ব তৃতীয়তে স্বাধীন ভাৰতৰ যোগদানকাৰী বিভিন্ন প্ৰদেশ দেশীয় ৰাজ্যই আসন নিয়ন্ত্ৰণ লাভ কৰিব আৰু অৱশিষ্ট ক্ষমতাসমূহ কেন্দ্ৰীয় চৰকাৰৰ হাততে ন্যস্ত থাকিব তৃতীয়তে কি ক'লে স্বাধীন ভাৰতৰ যিখিনি যোগদানকাৰী থাকে বিভিন্ন প্ৰদেশ বা দেশীয় ৰাজ্য তেওঁলোকৰ আসন পাব বেলেগ বেলেগ ৰাজ্য হ'ব আৰু ক্ষমতা হ'ব কিন্তু অৱশিষ্ট যিখিনি ক্ষমতা দিব নোৱাৰিলে সেইখিনি কেন্দ্ৰীয় চৰকাৰৰ হাতত থাকিব কেন্দ্ৰীয় মানে কি চেণ্ট্ৰেলি যিখনে আমাক অপাৰেট কৰি আছে আৰু আমাৰ যিখন নিজৰ ৰাজ্যিক চৰকাৰ হৈছে যোনখন আমাৰ নিজৰ ৰাজ্যৰ ভিতৰত থাকে চতুৰ্থতে চনদত এই কথা উল্লেখ কৰা হয় যে ভাৰত স্বাধীন সাৰ্বভৌম ভাৰতৰ সৰ্বোচ্চ ক্ষমতাৰ উৎস হ'ব জনসাধাৰণ এইটো অতি ইম্পৰ্টেণ্ট পইণ্ট চনদত ক'লে যে কি ক'লে যে গোটেই ভাৰতৰ সৰ্বোচ্চ ক্ষমতা জনসাধাৰণ কাৰণ জনসাধাৰণে আমি ওপৰৰ আমাৰ যোনে শাসন কৰে তেওঁক ভাল কাম কৰিলে আমি তেওঁক সেইটো পদত দিব পাৰোঁ বা তেওঁ বেয়া কাম কৰিলে আমি তেওঁক ভোটাধিকাৰৰ জৰিয়তে তেওঁৰ জেগাত আমি বেলেগ এজন ব্যক্তিক দিব পাৰোঁ গতিকে সৰ্বোচ্চ ক্ষমতা জনসাধাৰণৰ ওচৰতে আছে বুলি চনদত ক'লে পঞ্চমতে ভাৰতৰ গণতন্ত্ৰত জাতি ধৰ্ম নিৰ্বিশেষে সকলো সামাজিক আৰু অৰ্থনৈতিক দিশত ন্যায্য লাভ কৰি অধিকাৰ লাভ কৰিব যিটো মই কৈছোঁ উচ্চ নিচ ধনী দুখীয়া বুলি নাই সকলোৱে সামাজিক আৰু অৰ্থনৈতিকভাৱে সমান ষষ্ঠতে স্বাধীন ভাৰতৰ সাৰ্বভৌম গণতান্ত্ৰিক গণৰাজ্য ভাৰতক সংখ্যালঘু আৰু অনুন্নত সম্প্ৰদায়ৰ স্বাস্থ্য ৰক্ষাৰ বাবে স্বাৰ্থ ৰক্ষাৰ বাবে যথেষ্ট ব্যৱস্থা কৰা হ'ব স্বাধীন সাৰ্বভৌম গণতান্ত্ৰিক গণৰাজ্য ভাৰতৰ সংখ্যালঘু যিসকল সংখ্যাত কম মাইনৰিটি আৰু অনুন্নত যিসকল উন্নত সম্প্ৰদায় নহয় তেওঁলোকৰো স্বাৰ্থ ৰক্ষাৰ বাবে যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰা হ'ব গতিকে এইখিনি সংবিধানে চনদত ক'লে
সপ্তমতে কি ক'লে, স্বাধীন ভাৰতে বিশ্ব শান্তি ৰক্ষাৰ আৰু বিশ্ব মানৱ জাতিৰ কল্যাণৰ হকে সৰ্বতোপ্ৰকাৰে চেষ্টা কৰিব। শান্তি ৰক্ষা, পিচ, যিটো আমাৰ শান্তি লাগে, বিশ্ব শান্তি, ৱৰ্ল্ড পিচ বুলি যিটো আমি ক'ব পাৰোঁ, তাৰ ৰক্ষাৰ কাৰণে আৰু মানৱ জাতিৰ কল্যাণৰ কাৰণে ভাৰতে কাম কৰিব। ইয়াৰে দ্বিতীয় অধিৱেশনৰ কালচোৱাত সংবিধান সভাই 4খন কমিটি গঠন কৰে। সংবিধান সভাৰ তৃতীয় অধিৱেশন 1947 চনৰ 22 এপ্ৰিলৰ পৰা 2 মে'লৈকৈ চলিছিল। চতুৰ্থ অধিৱেশন 47 চনৰ 14 জুলাইৰ পৰা আৰম্ভ হয়। পঞ্চম অধিৱেশন 47 চনৰ 14 আগষ্ট তাৰিখে আৰম্ভ হয়। 47 চনৰ স্বাধীনতা আইনে দেশৰ 2খন সংবিধান সভাৰ প্ৰস্তাৱনা কৰিলে। স্বাধীনতাৰ পাছত এই সংবিধানক সভাকেই ভাৰতৰ বাবে স্বীকৃতি দিয়া হয় আৰু ভাৰতৰ সংবিধান সভাৰ সাৰ্বভৌম অনুষ্ঠান বুলি পৰিগণিত হয়। গতিকে সেই 1946-47ৰ সময়তে সংবিধান সভাৰ গোটেই কামখিনি হৈ যায় আৰু স্বাধীনতাৰ পিছত সেইখনেই ভাৰতৰ সংবিধান হয়। ইয়াৰ পিছতো বহুত কিছুমান মডিফিকেশ্যন হৈছে, বহুত কিছুমান বেলেগ বেলেগ নীতি এড হৈছে, সেইখিনি তোমালোকে পঢ়ি থাকিলে গম পাবা। ভাৰতৰ সংবিধানৰ মূল উৎস কি? শ্বৰ্ট কুৱেশ্যনত আহিছিলে, লংকে অলপ লিখিব লাগিব। ভাৰতৰ শাসন আইন, পৰাধীন ভাৰতৰ শাসন কাৰ্য পৰিচালনাৰ বাবে ব্ৰিটিছ সাংসদে কেইবাখনো আইন গৃহীত কৰিছিলে। যিহেতু ব্ৰিটিছে ভাৰতক শাসন কৰিছিলে, তেওঁলোকৰ আইনতে ভাৰতখন চলি আছিলে। কি কি আইন আছিলে মনত ৰাখিবা চনকেইটা, 1909, 1919, 1935। এই তিনিটা শাসন আইন ব্ৰিটিছৰ দিনৰ আছিলে আৰু এই আইনবোৰকে ভিতৰত 1935 চনৰ আইনক ভাৰতৰ সংবিধানৰ ভেটি বুলি ক'ব পাৰি। 1909 আৰু 1935 আছিলে, কিন্তু 1935 চনৰ আইনখন ভাৰতৰ সংবিধানৰ ভেটি বুলি ল'ব পাৰি। ব্ৰিটিছ শাসন ব্যৱস্থা, আমাৰ দেশৰ স্বাধীন সংবিধানে কেন্দ্ৰ আৰু চৰকাৰসমূহৰ সাংসদীয় ব্যৱস্থাক পদ্ধতিৰ শাসন ব্যৱস্থা কৰিছে। আমাৰ দেশৰ যি সংবিধান, কেন্দ্ৰীয় চৰকাৰসমূহৰ সাংসদীয় পদ্ধতিৰ ব্যৱস্থা গ্ৰহণ কৰিছে। সংসদ থাকিব আমাৰ দেশত। ভাৰতীয় সংসদীয় শাসন ব্যৱস্থা ব্ৰিটিছ সংবিধানৰ প্ৰত্যক্ষ অৱদান বুলি ক'ব পাৰি। ব্ৰিটিছৰ যেনেকৈ সংসদ আছিলে, ভাৰতৰ সংসদ থাকিব আৰু এই ভাৰতৰ যিটো শাসন ব্যৱস্থাৰ সংসদ বুলি আমি কৈছোঁ, ব্ৰিটিছৰ প্ৰত্যক্ষভাৱে ব্ৰিটিছৰ পৰা আমি ডাইৰেক্টলি এইটো লৈ লৈছোঁ। ন্যায়িক সমীক্ষা, ভাৰতৰ সংবিধানে ন্যায়পালিকাৰ স্বতন্ত্ৰতা প্ৰদান কৰিছে, গতিকে ন্যায়িক সমীক্ষাক আমি সংবিধানৰ অন্যতম উৎস বুলি ক'ব পাৰোঁ। ন্যায় যিটো লিগেল, যিটো আমাৰ আমি লিগেলি যাব পাৰোঁ বা আমাৰ যিটো প্ৰুফ থাকিব পাৰে, গতিকে সেইখিনি হৈছে সংবিধানৰ ন্যায়িক ক্ষমতা। আইন আৰু অধ্যাদেশ, ভাৰতৰ সংসদে সময়ে সময়ে কিছুমান আইনক সংবিধানৰ উৎস বুলি গণ্য কৰিব পাৰে। কিছুমান আইন আছে, কিছুমান আইনৰ আণ্ডাৰত অধ্যাদেশ আছে, সেইখিনিকো ভাৰতৰ সংবিধানৰ উৎস বুলি ক'ব পাৰি। সংবিধান সংশোধন, সংবিধান সংশোধনটো হৈ আহিছে বহুতবাৰ। 1950 চনৰ পৰা কাৰ্যকৰী হোৱা ভাৰতৰ সংবিধান এবাৰ বহুতবাৰ সংশোধন হৈছে। এই বিষয়ত 42তম আৰু 43তম সংশোধনীৰ কথা বিশেষভাৱে উল্লেখযোগ্য। সেয়েহে সংবিধান সংশোধনীসমূহক ভাৰতৰ সংবিধানৰ উৎস বুলি কোৱা যায়। এতিয়া এইটো তোমালোকৰ কুৱেশ্যনৰ মাৰ্কছটোৰ ওপৰত ডিপেণ্ড কৰিব। যদি তোমালোকৰ 2 বা 3 মাৰ্কছ আহে, তোমালোকে এনেকৈ 4-5টামান পইণ্ট লিখিলেই হ'ব। যদি তাতকৈ বেছি মাৰ্কছ আহে, তোমালোকৰ 5-6 মাৰ্কছৰ কাৰণে আহে, তো যিমানখিনি পাৰে তোমালোকে এক্সট্ৰা লিখিবা। সমালোচক মন্তব্য, সংবিধানৰ বিশেষজ্ঞসকলে সংবিধানৰ বিষয়ে আগবঢ়োৱা মতামতক আমাৰ দেশৰ সংবিধানত ৰচনা কৰোঁতে বহু পৰিমাণে বিবেচিত কৰা হয়। সমালোচকসকল যিখিনি আমাৰ সমালোচনা কৰি পেলাইনি, সমালোচনাৰ সদায় পজিটিভ আৰু পজিটিভ এটা পাৰ্ট থাকে যে এই বস্তুটো এনেকুৱা হ'লে ভাল আছিলে। যিসকলে বিশেষজ্ঞ থাকে তেওঁলোকৰ ওপৰত বেছ কৰি সংবিধানৰ কিছুমান বস্তু সলনি কৰা হয়, গতিকে তেওঁলোকক আমি সংবিধানৰ উৎস বুলি ল'ব পাৰোঁ। ভাৰতৰ সংবিধানৰ বৈশিষ্ট্যসমূহ উল্লেখ কৰা, প্ৰস্তাৱনা সংবিধানৰ অংশ নহয়, এই প্ৰস্তাৱনাতেই সংবিধানৰ মূল উদ্দেশ্যসমূহ ব্যক্ত আছে। ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনা এটা আছে, সংবিধানৰ কিন্তু অংশ নহয়, তাত উদ্দেশ্যখিনি লিখা আছে। দীৰ্ঘতম সংবিধান, ভাৰতৰ সংবিধানৰ বৈশিষ্ট্যবোৰ আমি গৈ আছোঁ। কি কি দীৰ্ঘতম? ভাৰতৰ সংবিধান বৰ দীঘল, ইয়াত 443টা অনুচ্ছেদ, 20টা অধ্যায় আৰু 12টা অনুসূচী আছে। ইম্পৰ্টেণ্ট কুৱেশ্যন, শ্বৰ্ট কুৱেশ্যন আহি থাকে। লিখিত সংবিধান, ভাৰতৰ সংবিধান এখন লিখিত সংবিধান। আমাৰ সংবিধানে লিখিত সংবিধান হ'লেও ইংলেণ্ডত প্ৰচলন কিছুমান প্ৰথাগত নীতি আমাৰ দেশতো মানি চলা হয়। যিহেতু ভাৰতে ব্ৰিটিছে শাসন কৰিছিলে, আমাৰ উৎসটো ব্ৰিটিছৰ পৰা আহিছিলে, গতিকে আমি লিখিত সংবিধানত কিছুমান শাসন আমি ইংলেণ্ডৰ দৰে এতিয়াও মানি চলোঁ। সংবিধানৰ প্ৰাধান্য, সংবিধানৰ প্ৰাধান্য ভাৰতীয় সংবিধানৰ অন্যতম বৈশিষ্ট্য। সংবিধানে সমুদায় ৰাষ্ট্ৰীয় ক্ষমতা আৰু নাগৰিকৰ অধিকাৰৰ উৎস। সংবিধানক আমি প্ৰাধান্য দিব লাগিব, মানে অগ্ৰাধিকাৰ। গণতান্ত্ৰিক সংবিধান, আমাৰ সংবিধানৰ এটা বৈশিষ্ট্য যে আমাৰ সংবিধানখন গণতান্ত্ৰিক সংবিধান, আমি জনতাৰ সংবিধান, আমি ৰাইজৰ সংবিধান। এইখন এক নাগৰিকত্ব, ভাৰতৰ সংবিধানে ভাৰতক একক নাগৰিকত্ব ব্যৱস্থা, তোমাৰ এটাই নাগৰিকত্ব থাকিব পাৰিব, তুমি এখন দেশৰে নাগৰিক হ'ব পাৰিবা। তুমি যদি বেলেগ এখন দেশৰ নাগৰিকত্ব লোৱা, ভাৰতৰ নাগৰিকত্বটো এৰিব লাগিব। ভাৰতৰ সংবিধানৰ দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা নাই। ভাৰতৰ সংবিধানৰ দুটা যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্য লিখা, ক্ষমতাৰ বিভাজন। ফেডাৰেল চৰকাৰৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য হৈছে ক্ষমতাৰ বিভাজন, যিটো যুক্তৰাষ্ট্ৰীয় চৰকাৰ। ভাৰতৰ সংবিধানত কেন্দ্ৰীয় ৰাজ্য চৰকাৰৰ মাজত ক্ষমতাৰ বিভাজন কৰিবৰ কাৰণে 3খন তালিকা সন্নিৱিষ্ট আছে। আমাৰ কি হৈছে, আমাৰ চেণ্ট্ৰেল, আমি কওঁ বস্তুটো চেণ্ট্ৰেলৰ পৰা আহিছে, বা আমি কওঁ যে এইখিনি আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ পৰা দিলে, গতিকে কি আমাৰ ক্ষমতাটোৰ বিভাজন হয়। সেইটো হৈছে ভাৰতৰ সংবিধানৰ এটা উল্লেখযোগ্য বৈশিষ্ট্য, যিটো ফেডাৰেল চৰকাৰতো আছিলে, ব্ৰিটিছৰ চৰকাৰত।
আৰু কিছুমান তিনিখন তালিকাও আছে, কেন্দ্ৰীয় তালিকা, উমৈহতীয়া তালিকা আৰু ৰাজ্যিক তালিকা। ছাপোজ কিবা এটা তোমাৰ গভৰ্ণমেণ্টৰ পৰা কিবা এটা ছাবচিডাইজেটত কিবা এটা তোমালোকৰ ওচৰলৈ আহিছে, কোনোবা খেতিয়কে পাইছে, তো তাৰ এটা পাৰ্ট চেণ্ট্ৰেলে দিব, এটা পাৰ্ট গভৰ্ণমেণ্টে দিব, আৰু এটা উমৈহতীয়া তালিকা, সেইটো হয়তো দুই গভৰ্ণমেণ্ট বা চেণ্ট্ৰেল মিলি দিব, বা নহ'লে যোনজন কৃষক থাকে তেওঁ নিজে দিব। গতিকে এনেকুৱা ক্ষমতাটো, মই জাষ্ট পইচাৰ কথা কৈছোঁ, ক্ষমতাটো ঠিক তেনেকৈ বিভাজন কৰা হৈছে। দৃঢ় সংবিধান, ভাৰতীয় সংবিধানক ফেডাৰেল বুলি কোৱাৰ কাৰণ আন এটা হৈছে লিখিত আৰু দৃঢ়, মানে ইয়াৰ যিখিনি নীতি নিয়ম আছে সেইখিনি ফ্লেক্সিবল নহয়, লিখিতভাৱে আৰু দৃঢ় এইখিনি আমি মানিব লাগিব। দ্বৈত চৰকাৰ, আন এটা উল্লেখযোগ্য বৈশিষ্ট্য হৈছে দ্বৈত চৰকাৰ ব্যৱস্থা, ভাৰতৰ সমগ্ৰ দেশখনতে প্ৰশাসনৰ কাৰ্য পৰিচালনা কৰিবৰ বাবে কেন্দ্ৰত কেন্দ্ৰীয় চৰকাৰ, ৰাজ্যত ৰাজ্য চৰকাৰ, দ্বৈত চৰকাৰ আছে। গতিকে দ্বৈত চৰকাৰ মানে কি, কেন্দ্ৰত এখন চৰকাৰ, ৰাজ্যত এখন চৰকাৰ, হয়তো বেলেগ বেলেগ পলিটিকেল পাৰ্টিও হ'ব পাৰে, তাতো কোনো কথা নাই, কিন্তু দ্বৈত চৰকাৰ ব্যৱস্থাটো এইটো আমি ভাৰতৰ সংবিধান আমি যুক্তৰাষ্ট্ৰৰ পৰা আনিছোঁ। দ্বি সংসদযুক্ত আইন, যুক্তৰাষ্ট্ৰীয় চৰকাৰ আন এটা বৈশিষ্ট্য হৈছে দ্বি সংসদযুক্ত আইনৰ ব্যৱস্থা, ভাৰতৰ সংবিধানে ভাৰতৰ সংসদ দ্বি সংসদযুক্ত কৰিছে, দুখন সংসদ আছে আমাৰ ভাৰতত, গতিকে সেই দ্বি সংসদযুক্ত যিটো কনচেপ্ট সেইটো আমি যুক্তৰাষ্ট্ৰৰ পৰা আনিছোঁ। সাংবিধানিক আইন, ভাৰতৰ সংবিধানৰ দেশৰ আইন হিচাপে স্বীকৃতি দিয়া হৈছে, কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে কোনো আইন প্ৰণয়ন কৰিলে ই সংবিধানত সন্মত হ'ব লাগিব। ভাৰতত যদি যিখন আমাৰ সাংবিধানিক আইন হিচাপে স্বীকৃতি দিয়া হয়, কেন্দ্ৰীয় বা ৰাজ্য চৰকাৰে যদি কিবা এখন আইন দিয়ে, এইটো সংবিধানত সৰ্বসন্মতিক্ৰমে স্বীকৃত হ'ব লাগিব, তেতিয়াহে ইমপ্লিমেণ্ট হ'ব। উচ্চতম ন্যায়ালয়, ভাৰতৰ সংবিধানৰ ফেডাৰেশ্যন বুলি কোৱাৰ আন এটা উল্লেখযোগ্য কাৰণ হৈছে উচ্চতম ন্যায়ালয়, হাইকোৰ্ট। ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ সংবিধানৰ অভিভাৱক হিচাপে কাম কৰাৰ উপৰিও কেন্দ্ৰীয় ৰাজ্য চৰকাৰৰ মাজৰ উত্থাপিত গোচৰ নিষ্পত্তি কৰে। উচ্চতম ন্যায়ালয় যিটো আছে ফেডাৰেল চৰকাৰৰ মাজত আছিলে, গতিকে ভাৰতৰ মাজতো আছে। ফেডাৰেল চৰকাৰ মানে, ফেডাৰেশ্যন মানে কোৱা হৈছে তোমাৰ যুক্তৰাষ্ট্ৰীয় সংবিধানৰ কথা। ভাৰতৰ সংবিধানৰ যিটো যিকোনো দুটা অযুক্তৰাষ্ট্ৰীয় আৰু একাত্মক বৈশিষ্ট্য লিখা, এনেকুৱা দুটা বৈশিষ্ট্য যিটো যুক্তৰাষ্ট্ৰত নাই, প্ৰথম হৈছে একক নাগৰিকত্ব, সেইটো সদায় মনত ৰাখিবা, মই অলৰেডি ক'লোৱেই। দ্বিতীয় হৈছে অংগৰাজ্যৰ মৰ্যাদা, মৰ্যাদাৰ অসমতা, এখন যুক্তৰাষ্ট্ৰৰ অংগৰাজ্যসমূহৰ যি মৰ্যাদা ভোগ কৰে, ভাৰতৰ ব্যৱস্থা কৰা ব্যৱস্থাত অংগৰাজ্যসমূহে সেইটো মৰ্যাদা ভোগ কৰা নাই। মানে কি, যিখিনি ৰাজ্য আছে তাত যিটো পাৱাৰ বা তেওঁলোকৰ যিটো ক্ষমতা সেইটো সমানে নহয় চেণ্ট্ৰেল আৰু ষ্টেটৰ মাজত, কিন্তু যুক্তৰাষ্ট্ৰীয় চৰকাৰ সেইটো সমান। ৰাজ্যপালক নিযুক্তি, যুক্তৰাষ্ট্ৰীয় বিধানমতে ৰাজ্যৰ মুৰব্বী ৰাজ্যপালগৰাকীক সেই ৰাজ্যৰ জনসাধাৰণে নিৰ্বাচন কৰিব লাগে, কিন্তু ভাৰতৰ ক্ষেত্ৰত এই নীতি প্ৰযোজ্য নহয়। আমাৰ অসম হওক বা যিকোনো দেশৰ, চৰি, ৰাজ্যৰ ৰাজ্যপালক আমি জনসাধাৰণে নিৰ্বাচিত কৰিব নোৱাৰোঁ, যুক্তৰাষ্ট্ৰীয় চৰকাৰ ৰাজ্যপালক জনসাধাৰণে নিৰ্বাচিত কৰে। মিশ্ৰ সংবিধান, সাধাৰণতে যুক্তৰাষ্ট্ৰীয় সংবিধান দৃঢ় আৰু অনমনীয়, কিন্তু ভাৰতৰ সংবিধানখন পদ্ধতি সংশোধনৰ পদ্ধতি বৰ দৃঢ় নহয়। যুক্তৰাষ্ট্ৰীয় চৰকাৰখন দৃঢ় আৰু অনমনীয়, তাত আৰু চেঞ্জেছ নাহে। ভাৰতৰ কিন্তু কিছুমান ক্ষেত্ৰত আমাৰ দৃঢ় নহয় বা কিছুমান ক্ষেত্ৰত অনমনীয় নহয়। জৰুৰীকালীন ক্ষমতা, ৰাষ্ট্ৰপতিৰ হাতত ন্যস্ত কৰা জৰুৰীকালীন ক্ষমতাৰ প্ৰয়োগত ভাৰত যুক্তৰাষ্ট্ৰক এখন একাত্ম ৰাষ্ট্ৰলৈ ৰূপান্তৰিত কৰে। যিটো জৰুৰীকালীন অৱস্থা, ইমাৰ্জেঞ্চি হ'লে আমাৰ ৰাষ্ট্ৰপতিলৈ ক্ষমতা আছে, সেইটো ভাৰতৰ লগত যুক্তৰাষ্ট্ৰৰ নিমিলে। কেন্দ্ৰীভূত ন্যায়িক ব্যৱস্থা, ভাৰতৰ ন্যায়িক ব্যৱস্থা কেন্দ্ৰীকৰণ নীতি গ্ৰহণ কৰা হৈছে, চেণ্ট্ৰেলাইজেশ্যন কৰা হৈছে, আৰু সেয়েহে ভাৰতৰ ন্যায়িক ব্যৱস্থা একাত্মক বৈশিষ্ট্য প্ৰতিফলিত হয়। মানে আমাৰ মেইন চেণ্ট্ৰেল যিটো বডি হয়, সেইটো আমাৰ কেন্দ্ৰ চৰকাৰ, সেই কেন্দ্ৰ চৰকাৰে ৰাজ্য চৰকাৰবোৰক নিৰ্ধাৰণ কৰে। গতিকে যিহেতু আমাৰ ক্ষমতাৰ বিভাজন এইখিত হৈছে, যদিও ইয়াৰ আগত যিটো পইণ্ট দিছিলে আমাৰ অংগৰাজ্যৰ সমমৰ্যাদা, সেই বস্তুটো নথকাৰ কাৰণে আমাৰ সম্পূৰ্ণ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওপৰত কিছুমান আমাৰ বাকীবোৰক অপাৰেট কৰি থাকে, গতিকে এই বস্তুটো যুক্তৰাষ্ট্ৰত নাই। জৱাহৰলাল নেহৰুৰ উদ্দেশ্য সম্বলিত প্ৰস্তাৱনাৰ যিকোনো দুটা মূল বিষয়ে উল্লেখ কৰা। জৱাহৰলাল নেহৰুৰ উদ্দেশ্য সম্বলিত যিখন প্ৰস্তাৱনা, দুটা মূল নীতি লাগে। প্ৰথম হৈছে ভাৰতবৰ্ষ এখন স্বাধীন সাৰ্বভৌম গণৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰা, ইয়াক ভৱিষ্যতৰ শাসন ব্যৱস্থাৰ কাৰণে এখন সংবিধান প্ৰণয়ন কৰা। দুই নম্বৰ, সাৰ্বভৌম বা স্বাধীন ভাৰতবৰ্ষ আৰু ইয়াৰ অংগৰাজ্যসমূহৰ চৰকাৰৰ অংগসমূহে ক্ষমতা আৰু কৰ্তৃত্ব জনসাধাৰণৰ পৰা লাভ কৰিব। গতিকে এইখিনিয়ে হয়, আৰু যথেষ্ট কুৱেশ্যন আছে, মই যিখিনি ইম্পৰ্টেণ্ট বুলি ভাবিলোঁ সেইখিনি দিলোঁ। আৰু যদি তোমালোকৰ কিবা কুৱেশ্যনৰ এনচাৰ লাগে মোক জনাবা। চ' আজি ভিডিঅ'টো ইমানখিনি, থেংক ইউ।